মুহূর্ত দিব বিচাৰিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। ২৬ৰ নিৰ্বাচনৰ পূৰ্বেই অসমত ভেটি সুদৃঢ় কৰাৰ লক্ষ্য এবাৰ কংগ্ৰেছত। কংগ্ৰেছত বিভিন্ন ঠাইত অসমৰ ঠায়ে ঠায়ে হ'ব বৃহৎ যোগদান কাৰ্যসূচী। আজি ভূপেন বৰাই বৃহৎ মন্তব্য কৰিছে, বহু লোক কংগ্ৰেছলৈ আহিবলৈ সাজু হৈ আছে বুলি মন্তব্য কৰিছে APCCৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাই কৈছে দীঘলীয়া তালিকালৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছ। অসম প্ৰদেশ কংগ্ৰেছত কোন কোন জ্যেষ্ঠ নেতাই যোগদান কৰিব এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। যোগদানৰ দীঘলীয়া তালিকালৈ সাজু হৈছে ইতিমধ্যে কংগ্ৰেছ, প্ৰদেশ কংগ্ৰেছ ইতিমধ্যে সাজু হৈছে যোগদানৰ দীঘলীয়া তালিকালৈ। বাৰিষাৰ শেষৰ ফালেই কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু আজি সংবাদ মেল পাতি বৃহৎ ঘোষণা কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ধেমাজি তেজপুৰৰ পাছত নগাঁও আৰু নলবাৰীত হ'ব বৃহৎ যোগদান কাৰ্যসূচী। বিশেষকৈ উজনি অসমত ভেটি সুদৃঢ় কৰিবৰ বাবে সাজু হৈছে এতিয়া কংগ্ৰেছ। 9 আগষ্টত নলবাৰীত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হ'ব বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। গুৰুত্বপূৰ্ণ খবৰটো মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যৰ ৰাজনীতিৰ বাবে ৰাজ্যৰ ঠায়ে ঠায়ে কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হ'ব। APCCৰ সভাপতি ভূপেন বৰাই আজি বৃহৎ মন্তব্য কৰিছে, 26ৰ নিৰ্বাচনৰ পূৰ্বে সমগ্ৰ হ'বলৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছ। যোগদানৰ দীঘলীয়া তালিকালৈ ইতিমধ্যে সাজু হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ। প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আজি বৃহৎ মন্তব্য কৰা হৈছে কেইবাটাও। সংবাদ মেল পাতি কোন কোন জ্যেষ্ঠ নেতাই কংগ্ৰেছলৈ আহিবলৈ সাজু হৈ আছে সেয়াও ক'লে ভূপেন বৰাই। ভূপেন বৰাই কি কি বৃহৎ মন্তব্য কৰিছিল এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। কিন্তু আপোনালোকে দেখিব যে এই বাৰিষা আৰু খেতি ভৰপকটো সাম কটাৰ লগে লগে জিলাই জিলাই ব্যাপক যোগদান কাৰ্যসূচী হ'ব। নগাঁৱতো এটা যোগদানৰ কাৰ্যসূচীৰ কাৰণে আজি কথা হৈছে। অহা 9 তাৰিখে নলবাৰীত হ'ব, কালি তেজপুৰত হৈ গৈছে, পৰহি ধেমাজিত হৈ গৈছে। বিশেষকৈ উজনি অসমত আমি ছিৰিজ অফ জইনিং প্ৰগ্ৰেম আমি ইতিমধ্যে ঠিক কৰিছোঁ আৰু সময় দিব পৰা নাই, তাৰিখ মিলাব পৰা নাই, তাৰিখ মিলালে মই আপোনালোককো জনাম। নহয় আজি ইতিমধ্যে আপোনালোকক আমি কৈছিলোঁৱে যে পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিঙত জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমাৰ এটা সিদ্ধান্ত হৈ গ'ল যে যিকোনো ব্যক্তি জইনিঙৰ ক্ষেত্ৰত যদি জিলা কংগ্ৰেছৰ এটা আগতীয়া আলোচনা প্ৰদেশ কংগ্ৰেছে কৰি ল'ব লাগে বুলি আমাৰ কেইদিনমানৰ আগতে হৈ যোৱা সভাবিলাকত পৰামৰ্শ দিছে। সেইকাৰণে আজি এতিয়া আপোনালোকে দেখিছে ধেমাজি জইন কৰিছে, ধেমাজি জিলা সভাপতি বহি আছে। আপোনাৰ গুৱাহাটী জইন কৰিছে, গুৱাহাটী জিলা সভাপতি বহি আছে। এতিয়া আমি আগতকৈ সেইটোৱে চেঞ্জ কৰিছোঁ। আগতে কেতিয়াবা ময়ে অকলে বা আমাৰ ৰামান্না বৰুৱাই বা বালিকা বাইদেউ জইন কৰাই থয়। এতিয়া আমি যিজন ব্যক্তি যিখন জিলাৰ পৰা আহিব সেইটো এটা সংযোগো হ'ব, সম্পৰ্কও হ'ব আৰু এটা বুজাবুজিও ভাল হ'ব। সেইকাৰণে আমি জিলাবিলাকক বিশ্বাসত লৈ জিলাবিলাকক কথা পাতিহে যোগদান কৰিবৰ কাৰণে সিদ্ধান্ত কৰিছে। মই নামখিনি এতিয়া নকওঁ, কিন্তু নলবাৰী জিলা কংগ্ৰেছে মোক জনাইছে যে এটা যোগদান কাৰ্যসূচী হ'ব, আমাক নিমন্ত্ৰণ দিছে। কিন্তু আপোনালোকে দেখিব যে এই বাৰিষা আৰু খেতি ভৰপকটো সাম কটাৰ লগে লগে জিলাই জিলাই ব্যাপক যোগদান কাৰ্যসূচী হ'ব। নগাঁৱতো এটা যোগদানৰ কাৰ্যসূচীৰ কাৰণে আজি কথা হৈছে। অহা 9 তাৰিখে নলবাৰীত হ'ব, কালি তেজপুৰত হৈ গৈছে, পৰহি ধেমাজিত হৈ গৈছে। বিশেষকৈ উজনি অসমত আমি ছিৰিজ অফ জইনিং প্ৰগ্ৰেম আমি ইতিমধ্যে ঠিক কৰিছোঁ আৰু সময় দিব পৰা নাই, তাৰিখ মিলাব পৰা নাই, তাৰিখ মিলালে মই আপোনালোককো জনাম। নহয় আজি ইতিমধ্যে আপোনালোকক আমি কৈছিলোঁৱে যে পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিঙত জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমাৰ এটা সিদ্ধান্ত হৈ গ'ল যে যিকোনো ব্যক্তি জইনিঙৰ ক্ষেত্ৰত যদি জিলা কংগ্ৰেছৰ এটা আগতীয়া আলোচনা প্ৰদেশ কংগ্ৰেছে কৰি ল'ব লাগে বুলি আমাৰ কেইদিনমানৰ আগতে হৈ যোৱা সভাবিলাকত পৰামৰ্শ দিছে। সেইকাৰণে আজি এতিয়া আপোনালোকে দেখিছে ধেমাজি জইন কৰিছে, ধেমাজি জিলা সভাপতি বহি আছে। আপোনাৰ গুৱাহাটী জইন কৰিছে, গুৱাহাটী জিলা সভাপতি বহি আছে। এতিয়া আমি আগতকৈ সেইটোৱে চেঞ্জ কৰিছোঁ। আগতে কেতিয়াবা ময়ে অকলে বা আমাৰ ৰামান্না বৰুৱাই বা বালিকা বাইদেউ জইন কৰাই থয়। এতিয়া আমি যিজন ব্যক্তি যিখন জিলাৰ পৰা আহিব সেইটো এটা সংযোগো হ'ব, সম্পৰ্কও হ'ব আৰু এটা বুজাবুজিও ভাল হ'ব। সেইকাৰণে আমি জিলাবিলাকক বিশ্বাসত লৈ জিলাবিলাকক কথা পাতিহে
যোগদান করব কারণে সিদ্ধান্ত হয়েছে। মানে নামখিনি এটা নকও, কিন্তু নলবাৰী জেলা কংগ্রেসে মোক জানাইছে যে এটা যোগদান কার্যসূচী হবো, আমাক নিমন্ত্রণ দিছে। কিন্তু আপনাদের দেখিব যে এই বারিষা আর খেতে ভরপকটা খাম কটার লগে লগে জেলায় জেলায় ব্যাপক যোগদান কার্যসূচী হব। নগাঁওতো এটা যোগদানের কার্যসূচীর কারণে আজি কথা হয়েছে, অহা ন তারিখে নলবাৰীত হব, কালি তেজপুরত হয়ে গেছে, পরহি ধেমাজিত হয়ে গেছে। বিশেষকে উজনি অসমত আমি সিরিজ অফ জয়নিং প্রোগ্রাম আমি ইতিমধ্যে ঠিক করেছো, আর সময় দিব পৰা নাই, তারিখ মিলাব পৰা নাই, তারিখ মিলালে মই আপোনালোককো জানাম। আজি ইতিমধ্যে আপোনালোকক আমি কৈছিলোঁ যে পলিটিক্যাল এফেয়ার্স কমিটি মিটিংত জিতেন্দ্র সিং ডাঙরিয়ার উপস্থিতিত আমার এটা সিদ্ধান্ত হয়ে গেল যে যিকোনো ব্যক্তি জয়নিংয়ের ক্ষেত্রে যদি জেলা কংগ্রেসের একটা আগতীয়া আলোচনা প্রদেশ কংগ্রেসে করে লাব লাগে বলে আমার কেইদিনমান আগতে হয়ে যাওয়া সভাবিলাকত পরামর্শ দিছে। সেইকাৰণে আজি এটা আপনাদের দেখিছে ধেমাজি জয়েন করেছে, ধেমাজি জেলা সভাপতি বহি আছে, আপনার গুৱাহাটী জয়েন করেছে, গুৱাহাটী জেলা সভাপতি বহি আছে। এটা আমি আগতকে সেইটাই চেঞ্জ করছো, আগতে কেতিয়াবা ময়ে অকলে বা আমার রামান্না বৰুৱাই বা বালিকা বাইদে জয়েন করাই থয়, এটা আমি যিজন ব্যক্তি যিখন জেলারপা আহিব সেটা একটা সংযোগও হব, সম্পর্কও হব, আর একটা বুঝাবুঝিও ভাল হব। সেইকাৰণে আমি জেলাবিলাকক বিশ্বাসত লৈ জেলাবিলাকক কথা পাতিহে যোগদান করবর কারণে সিদ্ধান্ত হয়েছে। মানে নামখিনি এটা নকও, কিন্তু নলবাৰী জেলা কংগ্রেসে মোক জানাইছে যে এটা যোগদান কার্যসূচী হব। আমাক